নমস্কাৰ প্ৰিয় দৰ্শক আমি দ্বিতীয়টো খণ্ডত উপনীত হৈছো সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক অসম শেখৰবাৰৰ বাবে দেখনদিত হৈছিল 1972 চনত যেতিয়া অসমৰ পৰা মেঘালয় অসমলৰ পৰা ফাটি মেঘালয় নতুন ৰাজ্য হৈছিল তাৰ আগতে মিজোৰাম অসমৰ পৰা আঁতৰি গৈছিল তাৰ আগতে নাগালেণ্ড অসমৰ পৰা আঁতৰি গৈছিল গতিকে পৰ্যায়ক্ৰমে 1972 চনলৈকে অসম সংকুচিত হৈ আহি আছে আৰু এই যোৱা সুদীৰ্ঘ 50টা বছৰত অসমৰ বহুকেইটা জনগোষ্ঠীয়ে পৃথক ৰাজ্যৰ দাবীত আন্দোলন কৰিছিল তাৰে অন্যতম বড়ো জনগোষ্ঠী অন্যতম কোচ ৰাজবংশী জনগোষ্ঠী সমান্তৰালকৈ কিন্তু প্ৰিয় দৰ্শক অসমখনক বৰ্তমানৰ 1972 চনৰ পিছৰ মেঘালয় আঁতৰি যোৱাৰ পিছত যিখন অসম থাকি গ'ল সেই অসমখনত একত্ৰিত কৰি ৰাখিবৰ কাৰণেও প্ৰচেষ্টা হাতত লোৱা হৈছিলে কিন্তু এইবাৰ পুনৰ তেনে এক পৰিৱেশৰ সূচনা হৈছে তেনে এক পৰিস্থিতিৰ সূচনা হৈছে অসম আকৌ দ্বিখণ্ডিত হ'ব নেকি বিভিন্ন সংবাদ পত্ৰত আপোনালোকে পঢ়িছে বা আমিও সংবাদ নিউজ কৰি আছোঁ বা ময়ো টক শ্ব' কৰিছোঁ মোৰ সৈতেও এই প্ৰক্ৰিয়াৰ সৈতে জড়িত লোক সংযুক্ত হৈছে খবৰটো হৈছে নতুনকৈ কমতাপুৰ ৰাজ্য গঠন হ'ব অসমৰ এখণ্ড পশ্চিমবংগৰ এখণ্ড আৰু বিহাৰৰ এখণ্ডলৈ নতুনকৈ কমতাপুৰ ৰাজ্য বা কেন্দ্ৰীয় শাসিত অঞ্চল গঠন হ'ব আৰু শীঘ্ৰে গঠন হ'ব 26 জানুৱাৰীৰ পূৰ্বেই এই যি গঠনৰ প্ৰক্ৰিয়াৰ কথা ঘোষণা কৰিব সংশ্লিষ্ট কৰ্তৃপক্ষই ভাৰত চৰকাৰে এনেধৰণৰ বাতৰি আহি পৰিছে আৰু এনেধৰণৰ দাবী গোটেই প্ৰক্ৰিয়াটোৰ সৈতে পুতঃপুতভাৱে জড়িত ব্যক্তিয়েও কৰিছে কালি আমাৰ সৈতে সংযুক্ত হৈছিল বিশ্বজিৎ ৰায় বিশ্বজিৎ ৰায়ে এই দাবী উত্থাপন কৰিছে তেওঁলোক ক'ব বিচাৰে তেওঁলোকৰ বা কোচ ৰাজবংশীসকলৰ ইয়াৰ ন্যায্য দাবী দীৰ্ঘদিনীয়া আন্দোলনৰ ফচল কালি বিশ্বজিৎ ৰায় কোচ ৰাজবংশী জাতীয় সন্মিলনৰ সাধাৰণ সম্পাদক তথা কেইলো আৰু ভাৰত চৰকাৰৰ যি পৰোক্ষভাৱে এক শান্তি প্ৰক্ৰিয়া চলি আছে শান্তি আলোচনা চলি আছে এই শান্তি আলোচনাৰ পিচ কমিটিৰ এজন অন্যতম সদস্য কালি আমাৰ সৈতে সংযুক্ত হৈছিল তেওঁ কি কৈছিলে অকণমান শুনাই লওঁ কিয়দংশ শুনাই লওঁ প্ৰিয় দৰ্শক তাৰপিছত আমি আলোচনালৈ যাম মোৰ সৈতে সংযুক্ত হৈ আছে ধুবুৰীৰ পৰা মোৰ জ্যেষ্ঠ সতীৰ্থ জ্যোতিৰ্ময় চক্ৰৱৰ্তী কিন্তু প্ৰথমতে বিশ্বজিৎ ৰায় কি কৈছিল শুনি লওঁ আহক মই কৈছোঁ যে আপোনাৰ লগত কিছুদিন আগতে মই যেতিয়া টক শ্ব' হৈছিল আৰু মই তেতিয়া কৈছোঁ যে ডিচেম্বৰ মাহৰ ভিতৰতে সকলো প্ৰক্ৰিয়া সমাপ্ত হ'ব আৰু একেখিনি কথা কেৰেলৰ চিফ জীৱন সিং ডাঙৰীয়াও কিছুদিন আগত তেওঁ সংবাদ মাধ্যমক জনাইছিল গতিকে মই এই কথাটো কৈছোঁ যে ডিচেম্বৰ মাহত তেখেত কেন্দ্ৰীয় চৰকাৰৰ লগত প্ৰত্যক্ষ আলোচনা কৰিবৰ কাৰণে যিখিনি কাৰিকৰী অসুবিধা আছিল সকলো কাৰিকৰী অসুবিধা শেষ হৈছে আৰু তেওঁ যি বিষয়বস্তু লৈ তেওঁ সুদীৰ্ঘ 30 বছৰ ধৰি আন্দোলন কৰিছে এইটো এটা সন্মানজনক সমাপ্ত কৰিবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰৰ লগত তেওঁৰ যিটো সহমত সেই সকলো সহমত প্ৰক্ৰিয়া শেষ হৈছে মই কাৰ লগত কেনেকৈ আৰম্ভ হৈছে এই ক্ষেত্ৰত অসম চৰকাৰ বা পশ্চিমবংগ চৰকাৰ কেনেকুৱা ধৰণৰ দৃষ্টিভংগী এই কথাটো মই ক'ব খোজা নাই কিন্তু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিছুদিন আগতে সংবাদমেলৰ যোগে কৈছিল যে কেলৈ যিকেইটা দাবী উত্থাপন কৰিছে সেইকেইটা সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত কোনো আপত্তি নাই যিহেতুকে জীৱন সিংহ ডাঙৰীয়াই সাৰ্বভৌম দাবীটো তেওঁ পৰিত্যাগ কৰিছে গতিকে অসমৰ মুখ্যমন্ত্ৰী এই সমস্যাটো সমাধানৰ ক্ষেত্ৰত তেওঁৰ যোগাত্মক দৃষ্টিভংগী আছে তেখেতক মই যোৱা 5 ডিচেম্বৰ তাৰিখেও বঙাইগাঁৱত আহোঁতে মই কথা পাতিছিলোঁ তেখেতেও সময়ে সময়ে জীৱন সিংহ ডাঙৰীয়াৰ লগত টেলিফোনিক কথা পাতি আছে কিন্তু আমি ভিতৰৰ গোটেই কথাখিনি আমি ৰাজহুৱা কাৰণে বা আজিও নকৰোঁ বা ভৱিষ্যতেও কৰাৰ সম্ভাৱনা নাই কিন্তু মই এটা কথাই কৈছোঁ কচ কমতাপুখী ৰাইজক বা এই অঞ্চলত থকা বিভিন্ন জাতি জনগোষ্ঠীৰ লোকসকলক যে সকলো জাতি জনগোষ্ঠীৰ সামগ্ৰিক বিকাশ আৰু উন্নয়নৰ স্বাৰ্থতহে কমতাপুৰ ৰাজ্য গঠন হ'বলৈ গৈ আছে ইয়াত কোনো ধৰণৰ আৰু এতিয়া কেন নাই এতিয়া আনুষ্ঠানিকভাৱে কেন্দ্ৰীয় চৰকাৰে জীৱন সিংহ ডাঙৰীয়াই যিখন 5 জনীয়া মানে মধ্যস্থকাৰী কমিটি বা পিছ কমিটি গঠন কৰি দিছে সেইখন কমিটিৰ লগত কেন্দ্ৰীয় চৰকাৰৰ এটা আনুষ্ঠানিক বৈঠকৰ কথা আছে আৰু সেই আনুষ্ঠানিক বৈঠকৰ পিছতে মানে কমতাপুৰ ৰাজ্য গঠনৰ যিখন চুক্তি শান্তি চুক্তি সেই মডেলিটি তৈয়াৰ কৰা হ'ব আৰু সেই মডেলিটিখন কিছু ষ্টাডি কৰাৰ পিছত জীৱন সিংহ ডাঙৰীয়াই ভাৰতত পদাৰ্পণ কৰিব আৰু প্ৰত্যাৱৰ্তন কৰাৰ পিছতেই সম্ভৱতঃ জানুৱাৰী মাহৰ 26 জানুৱাৰীৰ আগতেই কেন্দ্ৰীয় চৰকাৰৰ লগত এক শান্তি চুক্তিত মানে উপনীত হ'ব আমি এই কথাটো কৈছোঁ যে যোৱা 15 আগষ্টৰ আগতেই এই শান্তি চুক্তি হোৱাৰ কথা আছিল কিন্তু কাৰিকৰী কিছু অসুবিধা সেইকাৰণে সম্ভৱ হোৱা নাই যে অকল কেৰেলৰ নহয় কেৰেলৰ আজিৰ তাৰিখত য'ত অৱস্থান কৰিছে তাত উত্তৰ পূৰ্বাঞ্চল কেইবাটাও প্ৰিয় দৰ্শক সেয়া আছিল বিশ্বজিৎ ৰায় মন্তব্য কালি আমি তেওঁৰ ইণ্টাৰভিউ লৈছিলোঁ প্ৰায় 20 মিনিট ইণ্টাৰভিউ মোৰ সৈতে সংযুক্ত হৈছে আমাৰ মোৰ জ্যেষ্ঠ সতীৰ্থ ধুবুৰীৰ পৰা সংযুক্ত হৈ আছে জ্যোতিৰ্ময় চক্ৰৱৰ্তী জ্যোতিৰ্ময় পোনে পোনে আপোনাৰ মোৰ প্ৰশ্নটো আপোনালৈ আপুনি দীৰ্ঘদিনে এনেধৰণৰ এই গোটেই যি এই পৰিঘটনাটো ৰাজনৈতিক পৰিঘটনাটো দীৰ্ঘদিনে আপুনি চোকা দৃষ্টি ৰাখিছিলে এক দীঘলীয়া আন্দোলনো চলিছিলে যি আন্দোলনৰ বিভিন্ন সময়ত বিভিন্ন প্ৰতিষ্ঠানৰ কাৰণে সেই আন্দোলনৰ বাতৰি আমি আপুনি প্ৰেৰণ কৰিছে এতিয়া মই জানিব বিচাৰিম যিখন প্ৰস্তাৱিত
কমতাপুর রাজ্যর কথা কোয়া হয়েছে, সে রাজ্য হোক বা কেন্দ্রীয় শাসিত অঞ্চলে হোক, এই প্রস্তাবিত কমতাপুর রাজ্যর মানচিত্র কেনকা হব, কোন কোন জেলা অন্তর্ভুক্ত হয়ে থাকিব, বা পশ্চিমবঙ্গের কোন কোন জেলা অন্তর্ভুক্ত হয়ে থাকিব, বা বিহারের কোন কোন জেলা অন্তর্ভুক্ত হয়ে থাকিব? জ্যোতির্ময়, হয়, নিশ্চয়কৈ নিশ্চয়কৈ নিশ্চয়কৈ, কাৰণ এটা কথা আপুনি ক'বই লাগিব যে কেএলৰ গঠনৰ পৰা আৰম্ভ কৰি বা গ্ৰেটাৰ কোচবিহাৰ ডিমাণ্ড কমিটি হওক বা কে পি পিয়ে হওক, যি সংগঠনসমূহ বা আক্ৰাছুৱে হওক, যি বিভিন্ন সময়ত বিভিন্ন ধৰণে দাবী উত্থাপন কৰি আছে যে কোচ ৰাজ্য, কামতাপুৰ ৰাজ্য এখন লাগে, আৰু সেই ৰাজ্যৰ দাবী আজি কিন্তু দীর্ঘদিনীয়া এটা আন্দোলন চলি আছে, আর এই রাজ্যর দাবি যে আন্দোলন চলি আছে তার মাজতে কিন্তু বহুকেটা রাজনৈতিক পরিবর্তন হয়ে গেছে, কারণ রাজনৈতিক পট পরিবর্তন এই কারণেই আমি কব লাগিব যে বিটিসি গঠন হয়ে গেছে, যেদরে বিটিসি একটা বিস্তীর্ণ অঞ্চল বিটিসি গঠন হয়েছে, এটা বিটিএডি বলে আমি যা কো, সেইফালে যদি আপনি চাই যে পশ্চিমবঙ্গের উপর ফালে যদি চাই, আপনি নতুনকে এখন জেলা কালিম্পং জেলা গঠন হয়েছে, তার কিন্তু উপরের অংশখিন যদি চাও আমি দার্জিলিং আর কালিম্পং, তো জিটিএ গঠন হয়েছে, গোর্খা টেরিটোরিয়াল অটোনমাস কাউন্সিল তাদের গঠন হয়েছে, তে কোচ কামতাপুর রাজ্যর যে দাবি আছিল বা কামতা রাজ্যর যে দাবি, সেই দাবি কিন্তু বিহারের তিনখন জেলা আরারিয়া, পূর্ণিয়া আর কিষানগঞ্জ, এই তিনখন জেলা তাদের সন্নিবিষ্ট হয়ে আছে, গ্রেটার কামতাপুর যেহেতু মেপ আছিল, আমি মেপ যেটা পাইছিল তিনখন বিহারের জেলা, তারপর পশ্চিমবঙ্গ যদি আমি সুমাই আহ, পশ্চিমবঙ্গ মালদা, উত্তর দিনাজপুর, দক্ষিণ দিনাজপুর, জলপাইগুড়ি, আর জলপাইগুড়ির আগতে দার্জিলিং জেলা, মানে শিলিগুড়ি অঞ্চলের একটা অংশ, দার্জিলা জেলার একটা অংশ, আর জলপাইগুড়ি জেলারপা বিভাজিত হয়ে নতুন এখন যে জেলা হয়েছে আলিপুর দুয়ার, সেই আলিপুর দুয়ার জেলা আর কোচবিহার জেলা, এয়া আছিল পশ্চিমবঙ্গের অংশ, আর অংশত যদি আমি যাওয়া অংশত কিন্তু ধুবুরী জেলা, বঙ্গাইগাঁও জেলা, কোচ কোকরাঝার জেলার কিছু অংশ, চিরাঙর কিছু অংশ, আর তেনেকে আমি বাক্সার কিছু অংশ লই পেলায় উত্তর লক্ষিমপুরলৈকে, ধেমাজিলৈকে এই বিস্তৃত একটা এখন মেপ আছিলে, মঙ্গলদৈ, দরং ইত্যাদি করে, তো এই সমগ্র কথাটো লৈ পেলায় কিন্তু বিভিন্ন ধরনের বিভিন্ন সময়ত আলোচনা হয়েছিল, বিভিন্ন সময়ত কিন্তু বিভিন্ন দল সংগঠনে আন্দোলন অব্যাহত রাখিছিল, আর এটা এই মুহূর্তে যদি বহুত দল সংগঠন কব বিচারি আছে যে 26 জানুয়ারির ভিতর কিবা একটা ডিক্লারেশন আহিব বা কিবা একটা তেনকা চিন্তা চর্চা সরকারে করেছে, সেই তথ্য কি আসলে এতিয়াও কিন্তু কোনো ধরনের সরকারি মুখপাত্র এয়া কিন্তু স্পষ্টীকরণ দিয়া নাই বা এই বিষয়ত কোনো ধরনের মাত মতা নাই, কারণ আজিও যদি আমি একটা ইন্টারভিউ লই চাও মুখ্যমন্ত্রী কিন্তু আজিও একটা ঠাইত একটা উল্লেখ করেছে যে এতিয়ালৈকে নতুন কোনো রাজ্য হব তেওঁর লগত কোনো ইনফরমেশন নাই, তো এতিয়া রাজ্যর মুখ্যমন্ত্রী যদি গম নাপায় রাজ্যর পৰা জিলা ভাগ হয়ে বেলেগ এখন রাজ্য গঠন হব, সেয়া কিন্তু যথেষ্ট মানে চিন্তার কারণ বলে কব লাগবে এই কারণত, বা তেওঁলোকে হয়তো এই মুহূর্তত কব বিচার নাই তেনকা একটা হব পারে, কিন্তু পাঠ এটা বস্তু আপনি লক্ষ্য করক, বিহারের তিনখন জেলা আরারিয়া, পূর্ণিয়া আর কিষানগঞ্জ, আর তারপর যদি পশ্চিমবঙ্গ আমি সুমাও, মালদা, উত্তর দিনাজপুর, দক্ষিণ দিনাজপুর, জলপাইগুড়ি, দার্জিলিংয়ের একটা অংশ, যেহেতু কালিম্পং এটা জেলা ভাগ হয়ে গেছে, কালিম্পং আমি একটা সরু একটা অংশও আহিব, তারপরে আহি যাব কোচবিহার, আলিপুর দুয়ার, পশ্চিমবঙ্গ ভাগ সমাপ্ত, তারপর কিন্তু প্রান্ত সুমাব, কিন্তু ধুবুরী, বঙ্গাইগাঁও, কোকরাঝার একটা পার্ট লো, চিরাঙর একটা পার্ট, বাক্সার একটা পার্ট লই পেলায় লক্ষিমপুর লৈকে, মানে আমি যদি কোথাও দরং মঙ্গল হয়ে লক্ষিমপুর লৈকে এই বিস্তৃত অঞ্চল কামতা কামতা রাজ্য, যে কামতাপুর রাজ্য দাবি যে দাবি আছিল, সেই দাবির ভিতরে সন্নিবিষ্ট আছিল, এতিয়া নতুনকে যে কামতাপুর রাজ্য হবলে গৈ আছে, আসলে কোন কেখন জেলাক সাঙরি লওয়া হয়েছে, কোন কেখন জেলাক বাদ দিয়া হয়েছে, বা ইয়ারপরা কোনো আংশিকভাবে কোনো জেলাক লওয়া হয়েছে, বা আংশিকভাবে কোনো জেলাক বাদ দিয়া হয়েছে নাকি, সেয়া কিন্তু এতিয়ালৈকে কোনো ধরনের কোনো দল স্পষ্টতা নাই। হয় হয়, জ্যোতির্ময় জ্যোতির্ময় হয়, আপুনি মানচিত্রখনৰ কথা কলে, লক্ষিমপুৰলৈকে পূৰ্বতে তেওঁলোকে এখন মানচিত্র প্ৰকাশ কৰিছিল, সেই মানচিত্ৰত বা এতিয়া কিন্তু সেই সেই বিস্তৃত অঞ্চলক কামতাপুৰ অন্তৰ্ভুক্ত কৰাৰ পোষকতাত ৰাজ্য, পৃথক ৰাজ্য দাবী কৰা সংগঠনসমূহো নাই। যদি মই ধৰি লওঁ, এই মুহূৰ্তত ধৰি লওঁ, ধৰাৰ এক ভিত্তি আছে, কাৰণ আমিও এই সন্দৰ্ভত বাতৰি প্ৰচাৰ কৰিছোঁ আৰু সংবাদ মাধ্যমত, অসমৰ আগশাৰীৰ সংবাদ পত্ৰত প্ৰথম পেজত বৰ হৰফৰে এই বাতৰি প্ৰকাশ পাইছে যে 26 জানুয়ারির পূর্বেই কামতাপুর রাজ্য গঠনের এক ঘোষণা হব পাৰে, আর এই সন্দর্ভত যে কুচকাওয়াজ গৃহ মন্ত্রণালয়ে করেছে। এতিয়া মূল প্রশ্নটো আপোনালৈ, যদি অবিভক্ত গোয়ালপাড়া জেলাক ধরে লো, আর বাতরি সংবাদপত্রত প্রকাশ করা মতে জীবন সিংহই অবিভক্ত গোয়ালপাড়া জেলাখনক, এটলিস্ট অবিভক্ত গোয়ালপাড়া জেলাখনত কমতাপুরের যে প্রস্তাবিত কমতাপুর, সেই কমতাপুর অন্তর্ভুক্ত হওয়া বিচাৰিছে। এতিয়া অবিভক্ত গোয়ালপাড়া জেলা আর পশ্চিমবঙ্গের যে কেখন জেলার নাম আপুনি কলে, আর বিহারের যে কেখন জেলার নাম আপুনি কলে, সেই জেলাসমূহত
যি এক জনবিন্যাস, সেই জনবিন্যাসটো আপোনাৰ পৰা জানিব বিচাৰিছোঁ। কোচ ৰাজবংশী সম্প্ৰদায়ৰ লোক সেই জিলাসমূহত কিমান বা অন্যান্য সম্প্ৰদায়ৰ লোক কিমান, যিহেতু কোচ ৰাজবংশীসকলে দাবী কৰাৰ কাৰণে তেওঁলোকক এই নতুন ৰাজ্যখন দিবলৈ যদিহে সংবাদ পত্ৰক বিশ্বাস কৰা যায় বা যিসমূহ বিশ্বজিৎ ৰায়ে যি কথা কৈছে সেই কথা ধৰি লোৱা যায়, তেওঁলোকক এই দাবী তেওঁলোকক এই ৰাজ্য দিয়া হ'ব। গতিকে স্বাভাৱিকতে মেজৰিটি তেওঁলোকৰ থাকিব লাগিব, 25% বেছি জনসংখ্যা কোচ ৰাজবংশী সম্প্ৰদায় হ'ব লাগিব। অন্যান্য জনসংখ্যা অন্যান্য সম্প্ৰদায়ৰ লোক থাকিব পাৰে, কিন্তু মেজৰিটি তেওঁলোকৰ হ'ব লাগিব। আৰু তাৰ কাৰণ তেওঁলোকৰ জনসংখ্যাৰ ভিত্তিতে বা তেওঁলোকৰ বুৰঞ্জীৰ ভিত্তিতে এই নতুন ৰাজ্যখনৰ প্ৰস্তাৱ আগবঢ়োৱা হৈছে। গতিকে তেনেক্ষেত্ৰত জনবিন্যাসটো কেনেকুৱা এইকেইখন ৰাজ্যৰ? হয় পাৰ্থ, জনবিন্যাস অতি গুৰুত্বপূৰ্ণ। আপুনি যদি যিটো কথা কৈছে এটা অতি গুৰুত্বপূৰ্ণ কথা, কাৰণ পূৰ্বৰ কোচ কামতাপুৰ ৰাজ্যৰ জনবিন্যাসৰ লগত ডেমগ্ৰাফিকেল পেটাৰ্ণ কিন্তু দিনে দিনে বহুত চেঞ্জ হৈ গৈছে। এতিয়া কিন্তু সেই ডেমগ্ৰাফিকেল পেটাৰ্ণটো আগৰ দৰে নাই। এই মুহূৰ্তত যদি আপুনি চায় আৰাৰিয়া, পূৰ্ণিয়া বা কিষাণগঞ্জ জিলাৰ কথা যদি চায়, তাত কিন্তু আচলতে এক কথাত ক'বলৈ গ'লে সংখ্যালঘু পৰ্যাবেক্ষিত হৈছে বা সংখ্যালঘু হৈ পৰিছে কোচ ৰাজবংশী সম্প্ৰদায়। তেনেদৰে যদি আপুনি চায় মালদা, উত্তৰ দিনাজপুৰ, দক্ষিণ দিনাজপুৰ, তাতেও কিন্তু যথেষ্ট সংখ্যা কম। তেনেক্ষেত্ৰত জলপাইগুৰি জিলা, যদি আমি পশ্চিমবংগৰ উত্তৰ ফালৰ পৰা আহোঁ, জলপাইগুৰি জিলা, কোচবিহাৰ জিলা আৰু আলিপুৰ দুৱাৰ জিলা, সেই তিনিখন জিলাত কিন্তু জনসংখ্যা কোচ জনগোষ্ঠীৰ জনসংখ্যা যথেষ্ট বেছি বা তেওঁলোকে তাত গৰিষ্ঠ সংখ্যক জনসংখ্যা তাতে। কিন্তু আৰু এটা কথা ইয়াৰ মাজতে কিন্তু সোমাই পৰে, কাৰণ কেৱল মাত্ৰ জনসংখ্যাই কিন্তু অংক নহয়, চৰকাৰে কিন্তু ইতিমধ্যে কেইবাটাও কাউন্সিল ডিক্লেয়াৰ কৰিছে। কাৰণ আমি যদি অসমৰ নামনি অসমৰ পৰা এটা বস্তু চাওঁ, ইয়াত কিন্তু অলৰেডি KAC হৈছে, কামতাপুৰ অট'নমাছ কাউন্সিল। যদি কোকৰাঝাৰ ছাইডে আমি চাওঁ, BTAD হৈ গৈছে, তাত বড়ো অট'নমাছ কাউন্সিল। আৰু যদি আমি পশ্চিমবংগৰ কোচ দাৰ্জিলিং আৰু কালিম্পং জিলাৰ ফালে চাওঁ, তাত কিন্তু GTA হৈ গৈছে, গোৰ্খা অট'নমাছ কাউন্সিল। এতিয়া তিনিখনকে কাউন্সিল দিয়া হৈছে মানে কি, আচলতে তিনিটা অঞ্চলক কিন্তু বিভিন্নভাৱে উন্নয়নৰ স্বাৰ্থত হওক বা আন কিবা স্বাৰ্থতে হওক ৰাজনৈতিকভাৱে তেওঁলোকক এটা ক্ষমতা দিয়া হৈছে। তেনেক্ষেত্ৰত আৰু নতুনকৈ ক্ষমতা দিব গ'লে এই ক্ষমতাসমূহ কৰ্তন হ'ব নেকি, সেয়াও কিন্তু প্ৰশ্ন এই মুহূৰ্তত। তেতিয়াহ'লে এই কাউন্সিলসমূহ ভাঙি দিয়া হ'ব নেকি, পূৰ্বে সেই কাউন্সিলসমূহ ভাঙি তাৰপিছত কিবা নতুন ৰাজ্যৰ চিন্তা চৰ্চা হ'ব নেকি, সেয়াও কিন্তু এই মুহূৰ্তত চিন্তা। আৰু যিটো আপুনি ডেমগ্ৰাফিকেল পেটাৰ্ণৰ কথা কৈছে, ডেমগ্ৰাফিকেল পেটাৰ্ণ মই পুনৰ উল্লেখ কৰিছোঁ, যদি বঙাইগাঁও জিলাৰ পৰা আমি আৰম্ভ কৰোঁ, নতুনকৈ যিটো প্ৰস্তাৱিত আহিছে, বহুতে ক'ব বিচাৰিছে অল্ড গোৱালপাৰা ডিষ্ট্ৰিক্ট। অল্ড গোৱালপাৰা ডিষ্ট্ৰিক্ট বুলি কওঁতে আমি বঙাইগাঁও, কোকৰাঝাৰ, ধুবুৰী আৰু এতিয়া চাউথ চালমাৰা মানকাচৰ বুলি এখন নতুন জিলা হৈছে এইখন, আৰু চিৰাঙৰ কিছু অংশ, এই গোটেই অংশ, পাঁচখন জিলাৰ কিছু অংশ লৈ পেলাই পুৰণি গোৱালপাৰা জিলা, বা পাঁচখন জিলাই লৈ পেলাই পুৰণি গোৱালপাৰা জিলা। তেনেক্ষেত্ৰত এই পুৰণি গোৱালপাৰা জিলাটো কিন্তু কোচ ৰাজবংশী জনজাতিৰ লগতে আন আন জনজাতি জনগোষ্ঠীৰো কিন্তু সংখ্যা যথেষ্ট বেছি। তেনেক্ষেত্ৰত ইয়াত আন জনগোষ্ঠীসমূহক কেনেদৰে ভাগ কৰা হ'ব বা ক'ত কি বাউণ্ডেৰী লাইন কৰা হ'ব, সেয়ালৈ কিন্তু বিভিন্ন ধৰণৰ প্ৰশ্ন ইতিমধ্যে উত্থাপন হ'বলৈ আৰম্ভ কৰিছে পাৰ্থ। হয় জ্যোতি, মই আৰু এক সংবাদ পত্ৰত পঢ়িবলৈ পালোঁ, মই আপোনাৰ সৈতে আলোচনা কৰিব বিচাৰিছোঁ। ইতিমধ্যে আপুনি ক'লেই কমতাপুৰ অট'নমাছ কাউন্সিল স্বায়ত্তশাসিত পৰিষদ গঠন কৰা হৈছে আৰু স্বায়ত্তশাসিত পৰিষদখন বৰ্তমান কাৰ্যক্ষম, ইয়াত তেওঁলোকৰ নিৰ্বাচন হৈছে বা তেওঁলোকৰ CEM আছে, চিফ এক্সিকিউটিভ মেম্বাৰ আছে ইত্যাদি ইত্যাদি। এতিয়া কথাটো হ'ল অবিভক্ত গোৱালপাৰাৰ যি যি অঞ্চল সেই কমতাপুৰ স্বায়ত্তশাসিত পৰিষদত অন্তৰ্ভুক্ত হৈ থকা নাই, সেই অঞ্চলবোৰ কমতাপুৰ স্বায়ত্তশাসিত পৰিষদত অন্তৰ্ভুক্ত কৰি অবিভক্ত গোৱালপাৰাৰ যিসকল কোচ ৰাজবংশী লোক তেওঁলোকক জনজাতিৰ মৰ্যাদা প্ৰদান কৰাৰ পৰিকল্পনাৰ কথাও সংবাদ পত্ৰত পঢ়িবলৈ পালোঁ। এই যি পৰিকল্পনা কেৱল মাত্ৰ অবিভক্ত গোৱালপাৰা জিলাৰ কোচ ৰাজবংশীসকলক ST মৰ্যাদা দিয়া হ'ব, এই পৰিকল্পনা কিমান ফিজিবল? কাৰণ কোচ ৰাজবংশী লোক মধ্য অসমত আছে, উজনি অসমত আছে, যদিও বৈশিষ্ট্য কিছু পৃথকতা আছে, ভাষাৰ কিছু পৃথকতা আছে, কিন্তু একেটা সম্প্ৰদায়ৰ লোক, গতিকে এইটো কিমান ফিজিবল? হয়, আচলতে এটা কথা পাৰ্থ, যদি আপুনি চায় যে জনজাতিকৰণৰ যিটো মানে বা ST ডিক্লেৰেশ্যনৰ যিটো ডিমাণ্ড বা ST যিটো দাবী, কোচ জনগোষ্ঠীৰ কিন্তু এটা দীৰ্ঘদিনীয়া দাবী, কাৰণ তেওঁলোকে বহুদিনৰ পৰাই দাবী কৰি আহিছে। চৰকাৰে কিন্তু বিভিন্নভাৱে ইয়াক বিভিন্ন চৰকাৰ পিছত চৰকাৰ গৈছে বিভিন্নভাৱে আওকাণ কৰি গৈছে, কাৰণ এই জনজাতিটোৰ আচলতে উন্নয়নৰ ক্ষেত্ৰত বা আৰ্থিক বা হওক বা আন শিক্ষাগত হওক আন যিকোনো ঠাইৰ উন্নতৰ ক্ষেত্ৰত তেওঁলোকে এই ST ডিমাণ্ড এটা কৰি আহিছিল। কিন্তু এটা বস্তু আপুনি এই মুহূৰ্তত লক্ষ্য কৰক, আপুনি অসমৰ যি কোচ ৰাজবংশী আছে তেওঁলোকে বৰ্তমানে OBC, আৰু যদি পশ্চিমবংগৰ আপুনি কোচ ৰাজবংশী আছে তেওঁলোকে বৰ্তমানে SC। তে এখন দুখন ৰাজ্যত একেটা জনগোষ্ঠীক দুটা দুটা মৰ্যাদা কিয় দিয়া হৈছে? একেধৰণৰ মৰ্যাদা হ'ব লাগিছিল, এই দাবীও কিন্তু বহুজনে কৈছিল, কাৰণ একেটা বেল্টৰ ভিতৰত বা একেটা ক্ৰাইটেৰিয়াৰ ভিতৰত সোমাই দিব লাগিছিল। আৰু আপুনি যেনেকৈ কৈছে
যদি আমি চাও লক্ষিমপুৰৰ কোচ জনগোষ্ঠী বা শিৱসাগৰৰ কোচ জনগোষ্ঠীক আৰু ধুবুৰী বঙাইগাঁও কোকৰাঝাৰৰ কোচ জনগোষ্ঠীক এতিয়া আৰু এইফালে যদি আপুনি চায় কোচবিহাৰ আলিপুৰদুৱাৰ জলপাইগুৰি কোচ জনগোষ্ঠী তেওঁলোকৰ বিভিন্ন তেওঁলোকৰ গোটেই আচলতে চিষ্টেমটো বেলেগ বুলি ক'ব লাগিব আৰু তেনেক্ষেত্ৰত চৰকাৰেও কিন্তু ইতিমধ্যে এটা দেখা গৈছে ইয়াত কিন্তু এটা ৰাজ্যত অ বি চি ডিত হৈছে কোচ জনগোষ্ঠীক এটা ৰাজ্যত এছ চি ডিত হৈছে এই এই দাবীৰ কিন্তু কোচ জনগোষ্ঠীৰ মূল দাবী দীৰ্ঘদিনীয়া দাবী আছিল যে প্ৰথমে তেওঁলোকক জনজাতিকৰণ কৰিব লাগে এছ টি কৰিব লাগে তাৰ পিছত বা একেলগেই হওক বা তাৰ পৰৱৰ্তী সময়ত হওক কামাতাপুৰ ৰাজ্য দিব লাগে এই দাবী কিন্তু দীৰ্ঘদিনীয়া আছিল কিন্তু চৰকাৰে কিন্তু এতিয়ালৈকে জনজাতিকৰণৰ যিটো দাবী আছে সেয়া লৈ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ প্ৰতিশ্ৰুতি দি গৈছে নিৰ্বাচনৰ সময়ত বিভিন্ন প্ৰতিশ্ৰুতি দি গৈছে কিন্তু আজিলৈকে কিন্তু জনজাতিকৰণৰ যি প্ৰক্ৰিয়া আছে সেয়া কিন্তু কৰি তোলা নাই হয় বিভিন্ন সময়ত এটা কোচ ৰাজবংশী জনসম্প্ৰদায়ৰ এটা দীৰ্ঘদিনীয়া দাবী আৰু এই মুহূৰ্তত দেখা পোৱা গৈছে চৰকাৰে সেই দাবী পূৰণ কৰা নাই কিন্তু এক কুচকাৱাজ আৰম্ভ কৰিছে পৃথক ৰাজ্য ঘোষণা কৰাৰ যদিহে পৃথক ৰাজ্যই হয় বা কেন্দ্ৰীয়শাসিত অঞ্চলেই হয় সেই অঞ্চল যদি হস্ত অনুসূচীৰ দ্বাৰা সংৰক্ষিত নহয় সেই অঞ্চললৈ কোচ ৰাজবংশী সম্প্ৰদায়ৰ একো লাভ নহ'ব আৰু কোচ ৰাজবংশী সম্প্ৰদায়ক যদি পৃথক ৰাজ্য দিয়াৰ পূৰ্বে এছ টিৰ মৰ্যাদা দিয়া নহয় বা তেওঁলোকক সংৰক্ষিত কৰা নহয় সেই তেওঁলোকৰ নতুন ৰাজ্যত কেতিয়াও নতুন ৰাজ্যখন লাভ কৰা তেওঁলোকৰ একো নতুন ৰাজ্যখন লাভ কৰিও তেওঁলোকৰ একো ৰাজনৈতিকভাৱে তেওঁলোক লাভান্বিত নহ'ব কাৰণ সেই নতুন যদি যিয়েই ৰাজ্য হওক যিধৰণে সেই নতুন ৰাজ্য গঠন হওক সেই নতুন ৰাজ্যত 25% বেছি কোচ ৰাজবংশী সম্প্ৰদায়ৰ লোক নাথাকিব গতিকে তেওঁলোক যদি বিটিচিত যিধৰণে বড়োসকল সুৰক্ষিত হৈছে আন আন সম্প্ৰদায়ৰ লোক থকা স্বত্বেও সেই নতুন ৰাজ্য যদি কোচ সম্প্ৰদায়ৰ লোকসকল ৰাজবংশী সম্প্ৰদায়ৰ লোকসকল সংৰক্ষিত নহয় সাংবিধানিকভাৱে কেতিয়া কিন্তু তেওঁলোক লাভান্বিত নহ'ব নহয় জানো জ্যোতিৰ্ময় হয় নিশ্চয়কৈ আপুনি যদি জনগাঁথনি বিন্যাসলৈ লক্ষ্য কৰে আপুনি মালদা উত্তৰ দিনাজপুৰ দক্ষিণ দিনাজপুৰ আৰাৰিয়া বা পূৰ্ণিয়া কিষাণগঞ্জৰ পৰা আৰম্ভ কৰি যদি অল গোৱালপাৰা ডিষ্ট্ৰিক্টত ধৰা হয় বঙাইগাঁও জিলালৈকে যে আপুনি গোটেই জনগাঁথনি যদি বিন্যাস কৰে ইয়াত কিন্তু দেখা যাব জনগাঁথনিৰ ফালৰ পৰা বা এই গোটেই মেপখনৰ ভিতৰত আচলতে সংৰক্ষণৰ যিটো কথা আপুনি কৈছে সংৰক্ষণ দিয়া কিন্তু এই মুহূৰ্তত সংৰক্ষণ পাবলগীয়া আচলতে কোনো এটা যদি আমি সমষ্টিৰ কথাই কওঁ বা কোনো এটা যদি তেনেধৰণৰ এছ চি এছ টি অ বি চি বা তেনেকুৱা ক্লাছিফিকেশ্যনৰ কথাবোৰত যাওঁ তেতিয়া কিন্তু মিনিমাম কোনো এটা সমষ্টিত 30% থকা প্ৰয়োজন তেনেক্ষেত্ৰত প্ৰতিটো সমষ্টিত 30% কোচ জনজাতিৰ লোক জনগোষ্ঠীৰ লোক আছেনে নাই সেয়াও কিন্তু বিভিন্ন ধৰণৰ প্ৰশ্ন কাৰণ চেঞ্চাছৰ যিটো ৰিপৰ্ট 2011ৰ চেঞ্চাছৰ ৰিপৰ্ট যদি আপুনি চায় তেতিয়াহ'লে তাত কিন্তু দেখা যায় বহু ঠাইত কোচ জনগোষ্ঠীৰ লোক সেই সংখ্যাটো হয়তো তেওঁলোকৰ নাই তেনেক্ষেত্ৰত চৰকাৰে কি ধৰণে এই বস্তুটোক ল'ব নতুন ৰাজ্য এখন দিব গ'লে বা জনগোষ্ঠীক সংৰক্ষণ দিব গ'লে চৰকাৰে কিন্তু এই বিষয়বৰ্গত চিন্তা কৰা উচিত বা তেনেধৰণৰ কথাবোৰ যিসমূহ সংবাদ মাধ্যমত বৰ্তমান ওলাই আছে 26 জানুৱাৰীত হৈ যাব ডিক্লেৰেশ্যন হৈ যাব তেতিয়াহ'লে ডিক্লেৰেশ্যন হ'লে আচলতে কলৈকে হ'ব কিলৈকে হ'ব সেইলৈ কিন্তু এতিয়াও কোনো স্পষ্ট মতামত কাৰো লগত নাই আৰু কোনো ধৰণৰ দল সংগঠনেও কিন্তু এই মতামত ইয়াৰ মতামত দিয়াৰ পৰা বৰ্তমানে বিৰত আছে হয় বিষয়টো যথেষ্ট সংবেদনশীল প্ৰিয় দৰ্শক দল সংগঠনসমূহ এই সন্দৰ্ভত মতামত দিয়াৰ পৰা বিৰত আছে মই সেই প্ৰশ্ন যদি মই আৰু এটা কথা আপোনাৰ পৰা জানিব বিচাৰিম বা আপোনাক সুধিব বিচাৰিম বিশেষকৈ বিহাৰ আৰু পশ্চিমবংগৰ ৰাজ্য দুখন ৰাজনৈতিকভাৱে যথেষ্ট সক্ৰিয় ৰাজ্য বিভিন্ন সময়ত ৰাজনীতিৰ নামত সেই ৰাজ্যবোৰত হিংসা হোৱা পৰিলক্ষিত হয় ৰায়ত হোৱা পৰিলক্ষিত হয় সংঘৰ্ষ হোৱা পৰিলক্ষিত হয় সেই ৰাজ্যসমূহত সেই ৰাজ্যসমূহ বুৰঞ্জীমূলকভাৱে যথেষ্ট ৰাজনৈতিকভাৱে সক্ৰিয় বা ৰাজনৈতিকভাৱে সেই ৰাজ্যসমূহ উগ্ৰ হ'ব পাৰে কেন্দ্ৰীয় চৰকাৰৰ গোটেই বিষয়টো এক্তিয়াৰৰ বিষয় কেন্দ্ৰীয় চৰকাৰে ৰাজ্যসমূহক পৰা অনুমোদন নোলোৱাকৈ এখন পৃথক ৰাজ্য গঠন কৰিব পাৰে সংবিধানে কেন্দ্ৰীয় চৰকাৰক কেন্দ্ৰীয় সেইসমূহ ক্ষমতা প্ৰদান কৰিছে এই মুহূৰ্তলৈকে পশ্চিমবংগ চৰকাৰৰ কোনো স্পষ্টীকৰণ বা এই প্ৰতিক্ৰিয়া অহা নাই বা বিহাৰ চৰকাৰৰ কোনো প্ৰতিক্ৰিয়া অহা নাই আমি অসমতে এই কথাখিনি পাতি আছোঁ তেওঁলোক অৱগত হয় নহয় তেওঁলোকে কি প্ৰতিক্ৰিয়া বা এই মুহূৰ্তত প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই বা অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে তেনেধৰণে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মই পুনৰ মূল প্ৰশ্নটোলৈ আহোঁ এই ৰাজ্যসমূহ উগ্ৰ ৰাজনৈতিকভাৱে তেনেক্ষেত্ৰত এনেধৰণে সেই ৰাজ্যখনৰ কেইখনৰ পৰা এচুৱা আনি অসমৰ এচুৱা লগাই পশ্চিমবংগৰ এচুৱা লগাই যদি নতুন এক সমীকৰণত লিপ্ত হয় চৰকাৰ তেতিয়া সংঘৰ্ষ হোৱাৰ সম্ভাৱনা নাথাকিবনে বাৰু যি সংঘৰ্ষ আউট অফ কণ্ট্ৰলো যাব পাৰে নহয় জানো হয় নিশ্চয় পাৰ্থ অতি গুৰুত্বপূৰ্ণ কথা এটা কেৱল মাত্ৰ ৰাজনৈতিকভাৱে তেওঁলোকে সচেতন সেয়াই নহয়
তেওঁলোকে কিন্তু যথেষ্ট কেৱল হিংস্র তেনে তেওঁলোকে ৰাজনৈতিকভাৱে যথেষ্ট বেছি সচেতন। আমি ইতিমধ্যে বিভিন্ন ঠাইৰ পৰা এটা বস্তু চাবলৈ পাইছো, সিহঁতে এটা বৰ্তমানে শ্লোগান চলিছে, উত্তৰবংগতে হওক বা পশ্চিমবংগতে হওক, এটা কিন্তু শ্লোগান চলিছে যে আমি বংগ ভংগ হবলৈ নিদিওঁ। এই শ্লোগান কিন্তু ইতিমধ্যে আৰম্ভ হৈ গৈছে। আৰু এটা কথা, অসমৰ সংবাদ মাধ্যমত যিদৰে এই বাতৰিটো গুৰুত্ব পাইছে বা অসমৰ সংবাদ মাধ্যমত যিধৰণে এই কামতাপুৰ ৰাজ্য গঠনক লৈ চৰ্চা চলিছে, সেই ধৰণে কিন্তু এতিয়ালৈকে পশ্চিমবংগৰ সংবাদ মাধ্যমত বা গণমাধ্যমত এয়া কিন্তু চৰ্চা লাভ কৰিব পৰা নাই। কাৰণ এটাই, কাৰণ তাতে পশ্চিমবংগৰ কিন্তু যথেষ্ট তেওঁলোকে ৰাজনৈতিকভাৱে শক্তিশালী, সংবেদনশীল আৰু যথেষ্ট তেওঁলোকৰ ৰাজনৈতিক প্ৰভাৱ, বৰ্তমানে যি চৰকাৰ আছে তেওঁলোকৰ যথেষ্ট প্ৰভাৱ আছে। আৰু তেওঁলোকে কিন্তু স্পষ্ট এটা কথা বিভিন্ন ঠাইত বিভিন্ন প্লেটফৰ্মত তেওঁলোকে ক'বলৈ আৰম্ভ কৰিছে, আমি বংগ ভংগ হ'বলৈ নিদিওঁ, কাৰণ বংগ এবাৰ ভংগ হৈছিল, ভাৰত স্বাধীনতা লাভৰ পূৰ্বে বংগ এবাৰ ভংগ হৈছিল, হৈ পেলাই বংগ বহু ক্ষতি সাধন হৈছে, আৰু আৰু আমি বংগক ভংগ হ'বলৈ নিদিওঁ। এই এই কিন্তু তেওঁলোকৰ পৰা ইতিমধ্যে ইয়াৰ এটা কথা ওলাইছে। তেনেক্ষেত্ৰত যদি এনেধৰণৰ কেন্দ্ৰীয় চৰকাৰে কিবা এটা ঘোষণা কৰি দিয়ে বা কি দিয়ে, তাক কিন্তু কিদৰে তেওঁলোকে মানি লয় বা এই বস্তুটো কিদৰে চৰকাৰে কিদৰে সেই পৰিস্থিতি নিয়ন্ত্ৰণ কৰে, সেয়া কিন্তু কাৰণ চিন্তাৰ বিষয়। এই কাৰণত, কাৰণ তেওঁলোকৰ যিখিনি তেওঁলোকৰ পৰা তথ্য এই মুহূৰ্তত পোৱা গৈ আছে, সেয়া কিন্তু তেওঁলোকে যথেষ্ট ৰাজনৈতিকভাৱে সংবেদনশীল আৰু তেওঁলোকৰ পশ্চিমবংগক বা বংগক লৈ তেওঁলোকে যথেষ্ট সংবেদনশীল। তেনেক্ষেত্ৰত বংগ ভংগৰ ক্ষেত্ৰত, বংগৰ তিনিখন বা চাৰিখন জিলাক ভাঙি বা ছখন জিলাক ভাঙি, অসমৰ তিনিখন জিলাক ভাঙি এখন যে নতুন ৰাজ্য গঠনৰ যি কথা বতৰা বৰ্তমানে চৰ্চা লাভ কৰিছে, এক কথাত ক'বলৈ গ'লে, কাৰণ ইয়াৰ কোনো স্পষ্টতা কোনো ফালৰ পৰা নাই, এই যে চৰ্চা লাভ কৰিছে, এই চৰ্চা কিন্তু যথেষ্ট দেখা গৈছে তেওঁলোকে ইতিমধ্যে বিভিন্ন বুবা আৰম্ভ হৈছে আৰু তেওঁলোকে যথেষ্ট এই ইয়াৰ এক প্ৰকাৰ আমি ক'ব পাৰোঁ বিভিন্নভাৱে তেওঁলোকে ইয়াৰ বিৰোধ কৰিবলৈ আৰম্ভ কৰিছে। মই আপোনাক এৰিব লাগিব, যি ধৰণে সংঘাত হোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে, সেইধৰণে অসমতো বিশেষকৈ বড়ো সম্প্ৰদায়ৰ, বড়ো জনগোষ্ঠীৰ, বড়ো সম্প্ৰদায়ৰ যিসমূহ নেতৃস্থানীয় লোক, তেওঁলোকেও সমগ্ৰ প্ৰক্ৰিয়াটোৰ বিৰোধিতা কৰিছে, প্ৰিয়দৰ্শক। আৰু তেওঁলোকে কেৱল পৃথক ৰাজ্যৰ বিৰোধিতা নহয়, কোচ ৰাজবংশীসকলক এছ টি মৰ্যাদা দিয়াৰ বিভিন্ন সময়ত বিৰোধিতা কৰিছিল। গতিকে এনে পদক্ষেপে অসমতো সংঘৰ্ষৰ সৃষ্টি কৰিব পাৰে। ধন্যবাদ জ্ঞাপন কৰিছোঁ জ্যোতিৰ্ময় চক্ৰৱৰ্তী। প্ৰিয়দৰ্শক, কোচ ৰাজবংশীসকলৰ দীৰ্ঘদিনীয়া দাবী এছ টিৰ মৰ্যাদা লাভ, এছ টিৰ মৰ্যাদা আৰু দীৰ্ঘদিনীয়া দাবী কমতাপুৰ পৃথক ৰাজ্য, তেওঁলোকৰ উত্তৰণ হ'ব লাগে, তেওঁলোকে ৰাজনৈতিকভাৱে সুৰক্ষিত হ'ব লাগে, তেওঁলোকে পৃথককৈ তেওঁলোকৰ এক সাংবিধানিক, ভৌগোলিকভাৱে সাংবিধানিক এক স্থান থাকিব লাগে। কিন্তু যিয়েই কৰিবলৈ যায় কেন্দ্ৰীয় চৰকাৰে, হিতে যাতে বিপৰীত নহয়, কোনো ধৰণৰ সংঘৰ্ষ নহয়, সকলো যাতে শান্তিপূৰ্ণভাৱে হয়, সেয়াই সকলোৰে কাম্য। প্ৰিয় দৰ্শক, এই মুহূৰ্তত মই এটা বাণিজ্যিক বিৰতি ল'ব লাগিব। বাণিজ্যিক বিৰতিৰ পিছত অন্য কিছু বিষয় লৈ আপোনালোকৰ ওচৰলৈ আহিম, শীঘ্ৰে ঘূৰি আহিম।